내가 뛰는 거 있어. 진짜 배워. 어, 뭐야, 그냥 너네. মই আচলতে জেইলত যোৱাৰ পাছত এই প্ৰথমবাৰৰ কাৰণে আৰু বিধায়ক হিচাপে জড়িত হোৱাৰ পাছতো প্ৰথমবাৰৰ কাৰণে মাজুলীলৈ আহিলোঁ। জেইলত থাকোঁতে সদায় মই মানে বেছিভাগ সময় মানে মাজুলীৰ মানে ৰাস চাবলৈ আহিম বুলি ভাবোঁ, আৰু বেছিভাগ সময় মই জেইলত থাকোঁতেই ৰাসটো হয়। মই সদায় গোলাঘাট জেইলত থাকোঁতেও সদায় ভাবি থাকোঁ, গুৱাহাটী জেইলত থাকোঁতেও ভাবি থাকোঁ, ডিব্ৰুগড় জেইলত থাকোঁতেও ভাবি থাকোঁ যে মই এইবাৰ ৰাস চাবলৈ যাব লাগিছিলে। আৰু মই মানে টিভিতহে মানে মাজুলীৰ ৰাসটো চাবলৈ পাওঁ, বহুদিন ধৰি ৰাস চাবলৈকে পোৱা নাই। হা, তো আজি বহুদিনৰ মূৰত মাজুলীলৈ আহিলোঁ, খুব ভাল লাগিছে। খালি মই এটাই বেয়া পাইছোঁ যে মই অহাৰ কাৰণে ঢোল ডগৰ যে বজাইছে সেইটো বেয়া পাইছোঁ খালি। তো মই এতিয়া আপোনালোকক এটাই কথা ক'ব খোজোঁ, মাজুলীত যিহেতু উপনিৰ্বাচন হ'ব খুজিছে, উপনিৰ্বাচনত আমি উমৈহতীয়াভাৱে বিৰোধী শক্তিবিলাকে একেলগতে এজন প্ৰাৰ্থী দি, গোটেইবিলাকৰ কথা চলি আছে এতিয়া, উমৈহতীয়া প্ৰাৰ্থী দি আমি মাজুলীক যেনে তেনে বিজেপি মুক্ত কৰিব খুজিছোঁ। অসমৰ সত্ৰীয়া সংস্কৃতিৰ পৃষ্ঠস্থান মাজুলী এতিয়া লাহে লাহে হিন্দুত্ববাদীবিলাকৰ পৃষ্ঠস্থানত পৰিণত হৈছে, ইয়াত এতিয়া মূৰ্তি পূজা আৰম্ভ হ'বলৈ ধৰিছে। গতিকে এইবিলাক যাতে নহয়, প্ৰকৃত মাজুলীক যাতে আমি মাজুলী হিচাপে ৰাখিব পাৰোঁ, ইয়াৰ জনজীৱন যাতে প্ৰকৃত অৰ্থত আমি ভালকৈ ৰাখিব পাৰোঁ আৰু ইয়াৰ উন্নয়ন কৰিব পাৰোঁ, তাৰ কাৰণে আগবাঢ়ি যাম। আমি সকলোৱে মিলি এজন প্ৰাৰ্থী দি এইবাৰ বিজেপিক পৰাভূত কৰিবৰ কাৰণে সংকল্পবদ্ধ হৈ আছোঁ। আমি কথা পাতি আছোঁ, এতিয়ালৈকে ফাইনেল একো হোৱা নাই, চবৰ লগত কথা বাৰ্তা পাতি আমি সিদ্ধান্ত ল'ম, আৰু সেইকাৰণে মই আহিছোঁ ইয়ালৈ। বেছিকেলি মই উপনিৰ্বাচনৰ কাৰণে আহিছোঁ, উপনিৰ্বাচন সম্পৰ্কে মই মাজুলীবাসীৰ মতামত ল'ব খুজিছোঁ, আৰু ইমান দিন বিজেপি চৰকাৰৰ দিনত কি কি ধৰণৰ ডেভেলপমেণ্ট হৈছে সেই ডেভেলপমেণ্টবিলাক চাবলৈ আহিছোঁ। আৰু দলংখনৰ কথা যে কৈ আছে, দলংখন আচলতে আৰম্ভ হৈছে নে নাই মই নিজে স্বচক্ষুৰে চাবলৈ আহিছোঁ। ইয়াৰ আগলৈকে মই শ্বেৰমান আলীক তীব্ৰ গৰিহণা দি আছিলোঁ, গালি পাৰি আছিলোঁ, শ্বেৰমান আলীক গ্ৰেপ্তাৰ কৰিব লাগে বুলিও কৈছিলোঁ। কিন্তু এতিয়া গ্ৰেপ্তাৰ হোৱাৰ পাছত আৰু একো নকওঁ, কাৰণ কোনো মানুহ জেইলত থকাটো উচিতেই নহয়, কোনেও জেইলত থাকক তেওঁ এনেকৈ বুলি কোৱাটো উচিত নহয়। কিন্তু তেওঁ যি কাম কৰিছিলে সেইটো বেয়া কাম কৰিছিলে, গতিকে তেওঁ শাস্তি পোৱা উচিত।